আমি বর্তমানে উপস্থিত আছো বস্তনগরী শুয়ালকুচির এই প্রবেশদ্বারের সম্মুখত আর প্রবেশদ্বারের সম্মুখতে এক ব্যাপক প্রস্তুতি চলিছে যেহেতু অহা 4 ফেব্রুয়ারীত জি টুয়েন্টির যে প্রতিনিধিবর্গ বস্তনগরী শুয়ালকুচি পরিদর্শন করার কারণে আসব ইতিমধ্যে বস্তনগরী শুয়ালকুচির যবেশদ্বার আছে প্রবেশদ্বারের সম্মুখত এক যুদ্ধগ্রাহী প্রস্তুতি আরম্ভ হয়েছে জি টুয়েন্টির প্রতিনিধিবর্গক সচিত হয়ে দেখাব যে এনেদরে যস্ত্র বিপণী নির্মাণ করা আছে শুয়ালকুচি প্রবেশদ্বারের সম্মুখত এনেদরে ইয়ার প্রস্তুতি হয়েছে আর আমার মতো উপস্থিত আছে শুয়ালকুচি ফ্যাশন টেকনোলজির অধ্যক্ষ মহোদয় আর তেওঁৰ জানিব বিচাৰিম যে কেনেদরে প্রস্তুতি হয়েছে জি টুয়েন্টি এতিয়া আপোনালোকে যেটো দেখিছে গোটেইখিনি কনষ্ট্ৰাকশ্যনখিনি হৈ গৈছে অহাকালিৰ পৰা আমি ষ্টলছবিলাক পুট আপ কৰা ষ্টাৰ্ট কৰিম ইয়াতে যিহেতু 4 তাৰিখে তেখেত ডেলিগেটছৰ ভিজিটটো আছে 4 তাৰিখৰ পৰা 8 তাৰিখলৈকে ভিজিটটো থাকিব টোটেল 16খন ষ্টল থাকিব এই ষ্টলখনত মানে যি যিসকল যি ধৰণৰ প্ৰতিনিধিবৰ্গ আহিব তেওঁলোকে ক্ৰয় বিক্ৰয় কৰিব পাৰিব হয় তেওঁলোকে কিনিবও পাৰিব কিছুমান ডিপাৰ্টমেণ্টেল ষ্টল যেনেকৈ ডিপাৰ্টমেণ্টেল চেনিকালচাৰ হেণ্ডলুম এণ্ড টেক্সটাইল তেওঁলোকৰ ডিছপ্লে থাকিব তাৰ বাহিৰে যিখিনি লোকেল এণ্টাৰপ্ৰেনৰ্ছৰ ষ্টল আছে তেওঁলোকে কিনিবও পাৰিব ইয়াৰ পৰা হয় হয় শুৱালকুচিৰ যি প্ৰৱেশদ্বাৰ আছে প্ৰৱেশদ্বাৰৰ সন্মুখতে এই বস্ত্ৰৰ বিপণীৰ কাৰণে এক প্ৰস্তুতি আৰম্ভ কৰিছে জিলা প্ৰশাসনে আমাৰ মাজত উপস্থিত আছে হাজো চক্ৰৰ চক্ৰবিষয়া মহোদয় তেখেতক আমি জানিব বিচাৰিম যে জি টুৱেণ্টিলৈ আপোনালোকে ইতিমধ্যে প্ৰস্তুতি তুংগত উঠিছে কেনেদৰে প্ৰস্তুতি চলাইছে আমাৰ যিধৰণে আপোনালোকে দেখিব পাইছে ইয়াতে আমি গোটেই ছেটআপটো বনাইছোঁ ইয়াতে আমাৰ যিটো জি টুৱেণ্টি ডেলিগেশ্যন সেইটো আমি 4 তাৰিখে এক্সপেক্ট কৰিছোঁ 4 তাৰিখে আহিব বুলি আৰু 50জনতকৈ অধিক আমাৰ ডেলিগেটছ ইয়াতে অহাৰ এটা আশা আছে আমি ইয়াতে যিহেতু মাজত বুলি আছে আমি আজি বা কালিৰ ভিতৰতে আমাৰ গোটেইখিনি ইয়াতে ৰেডি হৈ যাব হৈ যোৱাৰ পিছত আমি 3 তাৰিখে এবাৰ ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে হয়তো এটা লাইভ এটা কৰি দিম আমি যাতে কোনো ধৰণৰ ক্ষতি নাযায় ইয়াতে আৰু তাৰোপৰি আমাৰ ইয়াতে আপোনালোকে দেখাব পৰা মতে আমাৰ এটা 14খন ষ্টলছ দিয়া হ'ব ইয়াতে আমাৰ লোকেল শুৱালকুচিৰ যিটো শিপিনী আছে আৰু যিখিনি আমাৰ আউটলেট আছে শুৱালকুচিৰে মানুহৰ তাৰপৰা আমি ছিলেক্টেড কিছুমান কেইজনমানক লৈ পেলাই আমি ইয়াতে ষ্টল দিওঁ আৰু তাৰ উপৰিও আমাৰ ডিপাৰ্টমেণ্টেলি ছেৰিকালচাৰ ডিপাৰ্টমেণ্ট হওক হেণ্ডলুম ডিপাৰ্টমেণ্ট আৰু আমাৰ শুৱালকুচি টেকনলজিৰ পৰা আমি ইয়াতে 3টা ডেমনষ্ট্ৰেশ্যন দিয়াৰ আমি ব্যৱস্থা লৈছোঁ আৰু ঠিক অকল ষ্টলছ বুলিয়ে নহয় অকল ডেমনষ্ট্ৰেশ্যন বুলিয়ে নহয় ইয়াতে ডেলিগেশ্যনৰ পৰা অহা কোনোবা ব্যক্তিসকলে যদি কিবা কিনিবও বিচাৰে তেতিয়াহ'লে তাৰো আমি ব্যৱস্থা কৰিম হয় সেয়া আছিলে হাজৰ আলোচকৰ বিষয়া মহোদয় আৰু তেখেতে যে আমাক জনালে যে জি জি টুৱেণ্টিৰ প্ৰতিনিধিবৰ্গ আহিব আৰু প্ৰতিনিধিবৰ্গৰ বাবে সম্পূৰ্ণ সাজু হৈছে জিলা প্ৰশাসন আৰু ইতিমধ্যে সঠিক হয় দেখাব যে এনেদৰে যি ইয়াত বস্ত্ৰ বিপণী শুৱালকুচিৰ ঐতিহ্য যি পাশ্চৰ মানচেষ্টাৰ খ্যাত শুৱালকুচিৰ যি বস্ত্ৰশিল্প আছে এই বস্ত্ৰশিল্পৰ কাৰণে ইয়াত যিসকল জি টুৱেণ্টিৰ প্ৰতিনিধি আহিব তেওঁলোকৰ কাৰণে ইয়াত বস্ত্ৰ বিপণীৰ ব্যৱস্থা কৰা হৈছে ইয়াত 16খনকৈ যি বস্ত্ৰ বিপণী হ'ব আৰু সেই বস্ত্ৰ বিপণীতে শুৱালকুচিৰ যি ঐতিহ্য বস্ত্ৰশিল্পৰ ইয়াত পৰিদৰ্শন কৰা হ'ব আৰু তেওঁলোকে ইয়াত ইচ্ছা কৰিলে ক্ৰয় কৰিব পাৰিব শুৱালকুচিৰ যি তাঁতশিল্প আছে এই মুহূৰ্তত আমি শুৱালকুচিৰ পৰা মৃণাল ডেকা ৰিপৰ্ট এন কে টিভি